শিলোমণি শ্ৰীৰামচন্দ্ৰৰ মই ভাৰ্যা প্ৰকৃতিৰ মনোৰম নান্দনিক দৃশ্য চাই আজি মোৰ মন অতিকে ব্যাকুল কোকিলৰ সুমধুৰ কণ্ঠস্বৰে মন প্ৰাণবোৰ হৰি নিব খুজিছে অন্যহাতে বনৰীয়া ফুলবিলাকে হালি জালি নিজৰ মনৰ ভাৱ নিজৰ মাজতে কৰিছে প্ৰকাশ হে প্ৰভু দয়াময় তোমাৰ যে কি অনুপম সৃষ্টি প্ৰভু তোমাৰ যে কি অনুপম সৃষ্টি জননী স্বৰূপা জানকী মাতৃৰ আগত কোনো দিন কোৱা নাই মিছা কথা মই কোনো দিনেই কৰা নাই মিছা অভিনয় কিন্তু আজি কোন হতে প্ৰকাশ কৰোঁ মাতৃৰ আগত এনে নিদাৰুণ সত্য হে ভগৱান ৰক্ষা কৰা যেন মোক বিপদ কালত দেৱী জানকী লক্ষ্মণ আহা লক্ষ্মণ দেৱী লক্ষ্মণ লক্ষ্মণৰ ভক্তি ভৰা প্ৰণিপাত কৰিবা গ্ৰহণ উঠা লক্ষ্মণ চোৱাচোন কেন সুন্দৰাম ৰাজপৱন নালাগেনে বাৰু মনত আনন্দ ইয়াত বিচৰণ কৰি হয় দেৱী সঁচাকৈ সুন্দৰ আমাৰ এই ৰাজপৱন কিন্তু দেৱী ইয়াতকৈও সুন্দৰ বাল্মীকিৰ পুণ্য তপোবন লক্ষ্মণ হঠাৎ ক'লা যে আজি বাল্মীকিৰ পুণ্য তপোবনৰ কথা নুবুজিলো লক্ষ্মণ নুবুজিলো দেৱী লক্ষ্মণ দাদাই আদেশিছে তোমাক বাল্মীকিৰ পুণ্য তপোবন দৰ্শন কৰাবৰ বাবে কি ক'লা লক্ষ্মণ দাদাই আদেশ কৰিছে তোমাক হয় দেৱী মোক বাল্মীকিৰ পুণ্য তপোবন দৰ্শন কৰাবৰ বাবে হয় জানা লক্ষ্মণ আজি মোৰ বাহু চক্ষু লৰিছিল সপনে ভাবিছিলো কিবা অমংগলৰ চিনেয়া কিন্তু এতিয়াহে আশ্বস্ত হ'ল লক্ষ্মণ ভবাই নাছিলো মোৰ জীৱনলৈ যে অনাকাংক্ষিতভাৱে এনে সৌভাগ্য আহিব এদিন এতিয়া বিলম্ব নকৰি বলা দেৱী যাওঁ আমি বাল্মীকিৰ পুণ্য তপোবনৰ দেখি ব'লা লক্ষ্মণ বলা দেৱী
লক্ষ্মণ দেৱী সুদূৰত যে দেখিছো শ্যাম ক্ষেত্ৰ তৰুলতাৰ মাজেৰে আহিছে ধীৰেৰে নামি লাস্য ভংগীমাৰে সতিকৰ নিৰ্মল ধাৰা সেই নেকি লক্ষ্মণ সেই নেকি তমকা ততিনী তাৰে তীৰত লক্ষ্মণ সেই নেকি বাৰু বাল্মীকিৰ পুণ্য তপোবন হয় দেৱী সেয়াই মহৰ্ষি বাল্মীকিৰ পুণ্য তপোবন বিৰাজ কৰিছে য'ত চিৰ সুখ চিৰ শান্তি স্বৰ্গতকৈ অধিক লক্ষ্মণ কি হৈছে তোমাৰ পূৰ্ণিমাৰ চন্দ্ৰহীন মুখখন কিয় দেখো লক্ষ্মণ কিয় দেখো আজি আউসীৰ দৰে লক্ষ্মণ কিয় দেখো লক্ষ্মণ কিয় দেখো তোমাৰ দুচকুত লোটকৰ ক্ষুদ্ৰতা নাই দেৱী কথা ব'লা আমি আগুৱাই যাওঁ নহয় লক্ষ্মণ মিছা নামাতিবা মোক কোৱা কি হৈছে তোমাৰ নিদিবা লক্ষ্মণ নিদিবা কষ্ট আৰু তুমি জানো কি মাতৃক দেখিলে লোটক তোমাৰ দুচকুত নোৱাৰো লক্ষ্মণ নোৱাৰো থাকিব মই স্থিৰ হৈ কোৱা লক্ষ্মণ কি হৈছে তোমাৰ কোৱা লক্ষ্মণ কোৱা কি হৈছে তোমাৰ কোৱা লক্ষ্মণ কোৱা লক্ষ্মণ তুমি মৌন হৈ আছা কিয় লক্ষ্মণ লক্ষ্মণ তুমি আঁতৰি গৈছা কিয় তুমি আঁতৰি গৈছা কিয় কোৱা লক্ষ্মণ কি হৈছে তোমাৰ নাই নাই দেৱী মোৰ একো হোৱা নাই মোৰ একো হোৱা নাই মোৰ একো হোৱা নাই তেন্তে তুমি কান্দিছা কিয় লক্ষ্মণ তেন্তে তুমি কান্দিছা কিয় কোৱা
কোৱা স্নেহৰ লক্ষ্মণ দশৰথী শ্ৰীৰামৰ অনুজ মিছা নামাতিবা নিদিবা কষ্ট আৰু তুমি তোমাৰ জানকী মাতৃ নাই কোৱা লক্ষ্মণ কি হৈছে তোমাৰ মোৰ একো হোৱা নাই কোৱা লক্ষ্মণ কি হৈছে মোৰ একো হোৱা নাই পলাই আমি আগুৱাই যাওঁ ওৰে গোপাল কোৱা লক্ষ্মণ কি হৈছে তোমাৰ কোৱা লক্ষ্মণ কি হৈছে তোমাৰ কোৱা লক্ষ্মণ কি হৈছে তোমাৰ চন্দ্ৰ সেই কুৎসাদী নক্ষত্ৰমণ্ডলী তোমালোকে কিদৰে চাই আছানে নিদাৰুণ দৃশ্য কে বজ্ৰপাত তোমাৰ বজ্ৰৰ আঘাততে এই লক্ষ্মণক কেতিয়াও শেষ কৰি দিয়া নাই হে দেবী জগদ্ধাত্রী সতীত্বৰ জীৱন্ত প্ৰতিমা কি হৈছে তোমাৰ অযোধ্যানাথৰ আদেশ সূৰ্যবংশী ৰঘুকুল নিষ্কলংক কৰিবৰ বাবে মংগল সাধিবৰ বাবে প্ৰজামণ্ডলীৰ এৰি থৈ যাব লাগে আজি মই বনৰ মাজত এৰি থৈ যাব লাগে আজি বনৰ মাজত এৰি থৈ যাব লাগে আজি বনৰ মাজত কিন্তু কাক লক্ষ্মণ কাক এৰি যাব লাগে বনৰ মাজত কাক এৰি যাব লাগে বনৰ মোৰ মাতৃস্বৰূপ আৰাধ্যা দেৱী নাই কাকো নহয় কোৱা লক্ষ্মণ কাক এৰি যাব লাগে বনৰ মাজত কাকো নহয় দেৱী কোৱা লক্ষ্মণ কাক এৰি যাব লাগে বনৰ মাজত কাকো নহয় কোৱা লক্ষ্মণ কোৱা লক্ষ্মণ কোৱা তোমাৰ মনৰ ইচ্ছা আই জননী আছিল নেকি তোমাৰ মই আজি গোটেই অন্ধকাৰ দেখিছো লক্ষ্মণ মই আজি গোটেই অন্ধকাৰ দেখিছো মই চাৰিওফালে অন্ধকাৰ দেখিছো জানা লক্ষ্মণ আজি যে মই আত্মহত্যাও কৰিব নোৱাৰো কাৰণ প্ৰভু ৰামচন্দ্ৰৰ তেজ মই গৰ্ভত কৰিছো কিন্তু লক্ষ্মণ তুমিতো আছিলা মোৰ চিৰ অনুচৰ কিন্তু বুজিব নোৱাৰো লক্ষ্মণ বুজিব নোৱাৰো কিদৰে এৰি যাবা তুমি মোক অকলে এই দুৰ্গম মনৰ মাজত দেৱী শত মানে আছে অভিশাপ দিয়া লক্ষ্মণৰ কিৰণ
সন্তাপে মোৰ আজি তহিছে হৃদয় কিবা দৰে বুজাম তোমাক মাতৃ মই মাত্ৰ পিতৃতুল্য শ্ৰেষ্ঠ দাদা শ্ৰীৰামচন্দ্ৰ ৰাধেকে কৰিছো পালন যোৱা লক্ষ্মণ মনোবিধা বুজিছো তোমাৰ কবা কৰিলা মোক জন্মে জন্মান্তৰে হৈছিল ৰাম হেন স্বামী পাওঁ কিন্তু এই সীতা হেন জনম যেন মই তথাপি নাপাওঁ চাবা ভগৱানে তোমাক কৰিব সহায় অ দেৱী ভগৱানে তোমাক কৰিব সহায় কিন্তু সেই দেৱী তুষ্ট হৈ মোৰ প্ৰতি যতমানে আছে অপৰাধে লক্ষ্মণৰ কিয় বা কৰা দেৱী কিয় বা কৰা জনমে মই যেন তোমাৰ দৰে দেৱৰ যদিহে বলিয়াই অভাগিনী ৰাখিবা তেন্তে প্ৰাণ মৰি কৰিছো ধৰ্ম জয়ী মোৰ ভগ্ন হৃদয় শেষ প্ৰণিপাত নিবেদিছো তোমাৰ চৰণত ক্ষমা কৰিবা দেৱী ক্ষমা কৰিবা দেৱী ক্ষমা কৰিবা অধমৰ বিদায় দেৱী বিদায় দেৱী বিদায় দেৱী বিদায় দেৱী
যাম নহয় মই এনে যাম কোন তুমি দেৱী কিয় তুমি এনেদৰে কৰিছা কৰন্দন দিয়া মোক তোমাৰ সত্য পৰিচয় চিৰনাথিনী ৰামপত্নী মই জনক নন্দিনী কিন্তু কোন আপুনি দিলেই শান্তনুমুখী সংকট কালত দিয়ক মোক আপোনাৰ সত্য পৰিচয় জনক নন্দিনী সীতা আই অথা নকৰিবা কন্দন বাল্মীকি বলি আমাক জানে সৰ্বজনে জ্ঞান অন্বেষণেই হ'ল আমাৰ জীৱনে সাধনা বাস কৰোঁ আমি এই অৰণ্যৰে মাজে হে ঋষি শ্ৰেষ্ঠ আই সীতা মই জনমটো শুনি নেদেখিলো মাতৃ কেনেকুৱা পিতৃ মোৰ ৰাজৰ্ষি জনকে সূৰ্য বংশৰ শিৰোমণি শ্ৰীৰামচন্দ্ৰৰ মই ভাৰ্যা মোৰ বাবে শেষ হৈ গ'ল লংকাপুৰী তাৰা মন্দু দৰি হ'ল পতিহীনা ঋষি শ্ৰেষ্ঠ আজি বিনা অপৰাধী অযোধ্যাৰ খিয়লীয়া প্ৰজাৰ কথাত স্বামীয়ে মোক দিলে নিৰ্বাসন নকৰিবা চিন্তা তুমি বিধিৰ লিখনিতো কদাপিতো নহল খণ্ড অথা দেৱী চোৱা সুদূৰতে যে দেখিছা শ্যাম ক্ষেত্ৰ সেয়াই আমাৰ আশ্ৰম বলা দেৱী বলা তুমি আমাৰ আশ্ৰমে নিজ তনয়াৰ দৰে আমি কৰিম প্ৰতিপালন বলা আশ্ৰম পবিত্ৰ হওঁ তোমাৰ চৰণ স্পৰ্শ জীৱনৰ আটাইতকৈ কৰুণ দিনটোতো আজি মোৰ লাগিছে আনন্দ ঋষি শ্ৰেষ্ঠ বাল্মীকিক পালো মই পিতৃস্বৰূপে হে পিতা অভাগিনী সেৱা কৰিব গ্ৰহণ
কোথায়? পিতা নকৰিবা তুমি অলপো চিন্তা। আজি খন্তে পিতৃৰূপে পালা তুমি এই মহৰ্ষি বাল্মীকি। বলা যাওঁ এবে আমি আশ্ৰমৰ দিশে। বলক পিতা। বলা ভাই।